কেনেকুৱা লাগিছে আজি অনুভৱ? বিৰাট ভাল লাগিলে। আজিলৈকে ইয়াত ইণ্ডিপেণ্ডেন্স ডে' পেৰেডত অসমৰ ৰিপ্ৰেজেণ্টেশ্যন নাছিলে, এইবাৰ আমি প্ৰথমবাৰ কৰিছোঁ, সেইখিনি মিলি পেলাই বিৰাট ভাল লাগিছে। অসমৰ এটা মানে ডাঙৰ মাইলষ্টোন এটা ইয়াত হেৰি হৈছে, ক্ৰিয়েট হৈছে আজি, আৰু আশা কৰোঁ আমি আগলৈও সদায় ইয়াত কৰি যাম। থেংক ইউ। বিৰাট ভাল লাগিলে। আজিলৈকে ইয়াত ইণ্ডিপেণ্ডেন্স ডে' পেৰেডত অসমৰ ৰিপ্ৰেজেণ্টেশ্যন নাছিলে, এইবাৰ আমি প্ৰথমবাৰ কৰিছোঁ, সেইখিনি মিলি পেলাই বিৰাট ভাল লাগিছে। অসমৰ এটা মানে ডাঙৰ মাইলষ্টোন এটা ইয়াত হেৰি হৈছে, ক্ৰিয়েট হৈছে আজি, আৰু আশা কৰোঁ আমি আগলৈও সদায় ইয়াত কৰি যাম। থেংক ইউ।